তাৰমানে দেওবাক বেছি দিব ছাগলীটো

শৰ কাৰণে বহুত বেয়া কিন্তু ৱাইন শ্বপত গৈ বিচাৰি বিচাৰি খায় গাখীৰটো আমাৰ আমি গৰু গাখীৰ খাব লাগে ত ইমানৰ পাছতো গাখীৰ গৰলাবিলাকে মানুহৰ ঘৰত গৈ গৈ নিজেই দিবগৈ লাগে কেচটো বাৰু কি কিয় ডিফাৰেঞ্চ একজেক্টলি চা আমি বহুত ভাবিলো দেই

আহি আয় ভগবান শ্রীকৃষ্ণ প্রভুয়ে এজন গাগি গোলাক দেখা পালে তার মানে গাগি বিক্রেতা দেখা পালে আৰু ভগবান প্রভুয়ে হে মানুজন কলে হে রা ডাঙরিয়া মু অকনমান খাবলে দিব নেকি গাগি বিক্রেতাজন মানৱপ্রপি ভগবান শ্রীকৃষ্ণ প্রভু কলে নাই মই ফ্রি দিব নোৱাৰিম কাৰণ এটো হৈছে মোৰ business আচ্ছা

হিমালয় খাব আমি দুই বন্ধু নিছিনা লুয়া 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 খালে না ভগবান প্রভু নেখানতে এখন তুষ্ট গাকি কিন্তু নিদিলে কিন্তু পায় এ মজা পরিবর্তন দেখিলে আর লগে লগে ভগবান প্রভু এটা অভিশাপ দি দিলে গাকি বিচাইছিল কিন্তু মই নেপালো পালো মছলা কিন্তু ফ্রি পালো হে মই আজিয়াই অভিহাব দিছো গাখি মানুহে ইমানাই জিমানাই মূল্য থাকক কিয় গাখি গলাই ঘড়া ঘরে গৈ গাখি বিক্রি কৰিব লাগিব আৰু মত চুলাই দেহৰ বাবে স্বাস্থ্যৰ বাবে জিমানাই হানিকারক নহক কিয় নিজৰ মানুহে বিচাৰি বিচাৰি খাব তার মানে তার মানে তার মানে তার মানে প্ৰভু আৰু গাখীৰ বিক্ৰেতা অসন্তুষ্ট হল ভগৱান প্ৰভু সেইবাবে গাখীৰ বিক্ৰেতাক কষ্ট দিলে আৰু মদ বিক্ৰেতাক দিলে যে ৱান চব খোল মানুহে নিজে আহি বিচাৰি খাব

কোনটো গীতে মাজৰ মধ্যমীয়া গীত এটা হওক